নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্ৰুত সংবাদ ৰাজ্য 12টা লোকসভা সমষ্টিৰ প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিবলৈ 24 জন নেতা মন্ত্ৰীক দায়িত্ব কাইলৈ সমষ্টিৰ জ্যেষ্ঠ কাৰ্যকৰ্তাৰ সৈতে আলোচনা কৰি দাখিল কৰিব লাগিব প্ৰাৰ্থী পেনেল বৰপেটা আৰু কোকৰাজাৰ সমষ্টি দুই মিত্ৰ দলক এৰি দিব বিজেপিয়ে মঙলবাৰৰ ভিতৰত সংশ্লিষ্ট সমষ্টি কেইটালৈ যাব লাগিব দায়িত্ব লৈ দিয়া সকলো নেতা কৰ্মী দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাৰ সৈতে মত বিনিময় কৰি দাখিল কৰিব লাগিব সম্ভাৱ্য প্ৰাৰ্থী তালিকা কোকৰাজাৰ আৰু বৰপেটা এৰি দিব UPPL আৰু অগপ 150জনীয়া প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিবলৈ সাজু হৈছে গেৰুৱা দলটোৰ ৰিপৰ্ট কাৰ্ডৰ ভিত্তিত লোকসভা নিৰ্বাচনৰ 150টা সমষ্টি প্ৰাৰ্থী নিশ্চিত কৰিছে বিজেপিয়ে প্ৰথমখন তালিকা 29 ফেব্ৰুৱাৰী নিশা প্ৰকাশ কৰাৰ আছে সম্ভাৱনা ৰাজ্যত শীঘ্ৰে বলৱৎ হ'ব নাগৰিকত্ব সংশোধনী আইন দল সংগঠনৰ প্ৰতিবাদ প্ৰতিৰোধ কৰিবলৈ তৎপৰ হৈছে অসম আৰক্ষী 10 মাৰ্চৰ পৰা কা বলৱৎ হোৱালৈকে সকলো আৰক্ষী কনিষ্টেবল বিষয়ৰ ছুটি বাতিল থানা কন্দুৱা গেছ লাঠি সাজু কৰি ৰাখিবলৈ নিৰ্দেশনা দল সংগঠনৰ প্ৰতিবাদ ৰুধিবলৈ তৎপৰ হৈ থকাৰ নিৰ্দেশ ৰাজ্যৰ প্ৰতিখন থানালৈ ৰাজ্যৰ আৰক্ষীৰ মুখ্য কাৰ্যালয়ৰ পৰা সকলো আৰক্ষী থানালৈ নিৰ্দেশনা দিয়া হৈছে প্ৰতিখন আৰক্ষী থানাত মজুত থাকিব লাগিব কন্দুৱা গেছ লাঠি আদি বৈঠকত জৰুৰী নিৰ্দেশনা ডিজিপিয়ে এপিচিচিৰ সভাপতি ভূপেন বৰাসহ তিনি কংগ্ৰেছ নেতাক CIDৰ সমন বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু কাৰ্যকৰী সভাপতি জাকিৰ হুছেন চিকদাৰলৈ সমন জাৰি কৰিছে CIDয়ে ভাৰতজোৰ ন্যায় যাত্ৰাৰ সময়ছোৱাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ অভিযোগ তিনি নেতাৰ বিৰুদ্ধে কংগ্ৰেছ আপৰ আসনক লৈ হৈছে বৈঠক সম্পন্ন ৰাজ্যিক পৰ্যায়ত সম্পন্ন কংগ্ৰেছ আম আদমী পাৰ্টীৰ বৈঠক তিনি সমষ্টিৰ সংঘাত আঁতৰিছে আপ আৰু কংগ্ৰেছৰ মাজত দুই তিনিটা দিনৰ ভিতৰতে আসন ঘোষণা কৰিব দুয়োটা দলে আপৰ সৈতে দিল্লী আৰু পঞ্জাৱত ইতিমধ্যে হৈছে বুজাবুজি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ জীৱনলৈ ভাবুকি আহিছে সোমবাৰে সাংবাদিকৰ আগত এই মন্তব্য করলে সভাপতি ভূপেন বরায় মোক CID লগায় আর কিবা লগায় কেরেপ নকর কলে ভূপেন বরায় মূর প্রতি ইতিমধ্যে ভাবুকি আছে বলে মন্তব্য গোসাইগাঁও শ্রীরামপুর গোধন জব্দ এখন বিলাসী বাহনত লুকায় আনিছিল তিনিটাক গোধন পশ্চিমবঙ্গের পর ধুবুরীলে আনি থাকা অবস্থা আরক্ষী জব্দ করে দুজন গোধন সরবরাহকারী আটক করেছে আরক্ষী ধেমাজি সমষ্টির 12,510 গৰাকী খিলঞ্জীয়া লোকক ভূমি পট্টা প্রদান করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সরকারের বসুন্ধরা 2.0 যোগে রাজ্যের প্রায় 2 লাখ খিলঞ্জীয়া লোকক পট্টা প্রদান করবলে সক্ষম হয়েছে ডিগবৈত নলাৰে বৈ আহিল খাৰুৱা তেল ডিগবৈ শোধনাগাৰৰ পৰা বৈ আহিছে খাৰুৱা তেল ৰাষ্ট্ৰীয় বিদ্যালয়ৰ সমীপৰ নলাৰে খাৰুৱা তেল বৈ অহাক লৈ আতংকৰ সৃষ্টি হৈছে ঘটনাৰ পিছতে তেল নিৰ্গমন ৰোধ কৰিবলৈ সক্ষম হৈছে অৱশ্যে শোধনাগাৰ কৰ্তৃপক্ষ পথ দুৰ্ঘটনা ৰোধৰ বাবে দুদিন পূৰ্বে ডাম্পাৰ চালক তথা মালিকক হাত চুৰে এক আঁতৰ আহ্বান জনাইছিল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই গোচাগাৰ চন্দ্ৰপুৰ কাইৰাবাণী গাঁওখনত ভয়ংকৰ অগ্নিকাণ্ডৰ ফলত বিস্তৰ ক্ষয়ক্ষতি এটা আৱাস গৃহৰ সকলো সা সামগ্ৰী জুই সম্পূৰ্ণৰূপে যা গৈছে প্ৰাণৰক্ষা পৰিছে কথমপি এগৰাকী বৃদ্ধাৰ মঙলদৈ ভেবাৰঘাটত সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু এজন যুৱকৰ KTM মটৰচাইকেল আৰু ই ৰিক্সাৰ মাজত হ'ল সংঘৰ্ষ দুৰ্ঘটনাত মৃত্যু হোৱা ৰাজদ্বীপ দাস নামৰ যুৱকজনৰ ঘৰ ওদালগুৰি তিনিচুকীয়া ডুমডুমাৰ বৰডুবি বস্তি লাইনত ভয়ানক দুৰ্ঘটনা সংকটজনক অৱস্থাত এজন লোকক চিকিৎসালয়লৈ প্ৰেৰণ বস্তি লাইনত নিৰ্মাণ কৰা গতি ৰোধকৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনা দুজন আহত প্ৰখ্যাত গজল গায়ক পংকজ দাস আৰু নাই মৃত্যুৰ সময়ত ইয়াৰ বয়স আছিল 72 বছৰ দীৰ্ঘদিন অসুস্থ হৈ আছিল কিংবদন্তী গজল গায়কগৰাকী মুম্বাইৰ ব্ৰিজ কেণ্টি হাস্পতালত শেষ নিশ্বাস ত্যাগ বাল্য বিবাহক লৈ কঠোৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুছলিম বিবাহ আইন খাৰিজক লৈ সদনত হুলস্থুল 5-6 বছৰৰ ছোৱালীৰ বিবাহ হ'বলৈ নিদিওঁ বুলি সদনত প্ৰকাশ মুখ্যমন্ত্ৰীৰ 2026ৰ পূৰ্বে বাল্য বিবাহৰ দোকান বন্ধ কৰি দিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰী জীয়াই থকালৈ অসমত বাল্য বিবাহ হ'বলৈ নিদিয়াৰ হুংকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মুছলিম বিবাহ বিচ্ছেদ পঞ্জীয়ন আইনক লৈ সদনত অগ্নি শৰ্মা মুখ্যমন্ত্ৰী মুছলমানৰ সন্তানক লৈ ব্যৱসায় কৰিবলৈ দিয়া নহ'ব বুলি দিলে সকীয়নি সদনৰ মুখ্যমন্ত্ৰীৰ আক্ৰমণাত্মক ভাষণৰ পিছতে বিৰোধীয়ে সদন ত্যাগ মুছলিম বিবাহ আইন বাতিলৰ চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে AIUDFৰ প্ৰতিবাদ বিধানসভাত থকা কথা কবলৈ নিদিয়াৰ অভিযোগ আজমল বাহিনীয়ে বিৰোধীৰ মাইক বন্ধ কৰি দিয়াক লৈ সদনত অসন্তুষ্ট বিৰোধী NPS বাতিলৰ দাবীত হাতে হাতে প্লেকাৰ্ড লৈ বিৰোধী বিধায়কসকলৰ প্ৰতিবাদী কাৰ্যসূচী বিজেপি চৰকাৰৰ ভয়তো ৰাখিয়া দিলে বিধায়ক অখিল গগৈয়ে সংকল্প প্ৰস্তাৱৰ পিছত ৰিলাইন হুইট জাৰি কৰাক লৈ বিজেপি কটাক্ষ কৰিছে বিধায়ক অখিল গগৈয়ে মুছলিম বিবাহ আৰু বিচ্ছেদ পঞ্জীয়ন আইন বাতিলক লৈ সৰমপুল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া বিধায়কক নজনোৱাকৈ চৰকাৰী সিদ্ধান্ত ৰাজহুৱা কৰাৰ অভিযোগ বিৰোধী দলপতিৰ গণতন্ত্ৰ নিষেধ কৰি চৰকাৰে বলপূৰ্বকভাৱে UCC আনিবলৈ বিচাৰিছে বুলি কৰিলে মন্তব্য OPS NPS প্ৰসংগক লৈ হুকাল হৈ থাকিলে যি সদন NPS বাতিল কৰি OPS প্ৰৱৰ্তনৰ দাবী বিৰোধী পক্ষই কৰা প্ৰশ্ন সন্দৰ্ভত মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অখিলৰ প্ৰশ্নৰ উত্তৰ দি মুখ্যমন্ত্ৰীয়ে ক'লে নক্সালৰ দৰে প্ৰশ্ন সুধিলে মই মৰি গ'লেও নিদিওঁ উত্তৰ NPS বাতিলৰ দাবীৰে সদন ত্যাগ কৰিলে বিৰোধীয়ে সদন ত্যাগৰ ঘোষণা পূৰ্ব পৰিকল্পিত কালিৰ পৰা সামাজিক মাধ্যমত চলিছে এই বিষয়ে ইয়াৰ জৰিয়তে ভংগ কৰা হৈছে সদনৰ বিশেষ অধিকাৰ আৰু মন্তব্য কৰিছে মত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইপিনে কেৱল ব্ৰেকিং নিউজত সদন ত্যাগৰ বাতৰি লাভৰ বাবে বিৰোধীয়ে সদন ত্যাগ কৰিছে বুলি মন্তব্য কৰিছে কটাক্ষ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই অখিল গগৈ কটাক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যবাদী আন্দোলন কেতিয়াও ভাল নহয় বুলি কৰিলে মন্তব্য অখিল গগৈ ক্ষিপ্ৰ কটাক্ষ বিধানসভাতো আন্দোলনকাৰী বহি থাকিব পাৰে বুলি মন্তব্য হিমন্ত বিশ্ব শৰ্মা বিৰোধীত থাকিও চৰকাৰ সমৰ্থন কৰা 4 কংগ্ৰেছী বিধায়কলৈ অভয়দান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এজনো বিধায়কৰ বিধায়ক পদ খাৰিজ নহয় বুলি কৰিলে মন্তব্য শশী কমলাক্ষক সিদ্দিক আৰু বসন্ত দাসক দিলে অভয়বাণী
সদনত নিযুক্তিত অনিয়ম রহিত ব্যবস্থা বিধেয়ক পারিতর বাবে উত্থাপন আৰু অসম ৰাজ্যিক বিদ্যালয় শিক্ষা বোৰ্ড বিধেয়ক 2024 পাৰিতৰ বাবে প্ৰস্তাৱ অসম পৰ্যটন উন্নয়ন আৰু পঞ্জীয়ন বিধেয়ক 2024ৰ বাবে পাৰিতৰ প্ৰস্তাৱ শহীদ কনকলতা বৰুৱা ৰাজ্যিক বিশ্ববিদ্যালয় বিধেয়ক 2024 পাৰিতৰ বাবে সদনত প্ৰস্তাৱ কোকৰাঝাৰ বিশ্ববিদ্যালয় বিধেয়ক 2024 পাৰিতৰ বাবে প্ৰস্তাৱ অসম পৌৰ সংশোধনী বিধেয়ক 2024 পাৰিতৰ বাবে প্ৰস্তাৱ UCC পিছ ৱাৰি ডি অনাৰ প্ৰস্তাৱ নুঠে বুলি সদনত মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সদনত মই এবাৰো UCC প্ৰসংগ উত্থাপন কৰা নাই বুলি কলে বিৰোধী দলপতিয়েহে কৰিছে মন্তব্য দেৱব্ৰত শইকীয়াৰ মন্তব্যৰ পিছতে সৰব হৈছে মুখ্যমন্ত্ৰী লোকসভা নিৰ্বাচনৰ আসনক লৈ এতিয়া অগপ বিজেপিৰ মাজত লাগিছে টনাজোৰা উজনি আৰু উত্তৰ অসমৰ এখনো আসন অগপ কেৰি নিদিয়ে বিজেপিয়ে বৰপেটা আৰু ধুবুৰী সমষ্টি অগপ কেৰি দিয়াৰ পিছতে তৎপৰ হৈ পৰিছে আঞ্চলিক দলটো নবগঠিত বৰপেটা লোকসভা সমষ্টিৰ দখলৰ বাবে কঁকালত টঙালি বান্ধিছে অসম গণ পৰিষদে হাজো শুৱালকুছি বিধানসভা সমষ্টি বৰপেটা লোকসভা সমষ্টিৰ অন্তৰ্ভুক্ত হোৱাত হাজোত এতিয়া তৎপৰতা বাঢ়িছে অগপৰ কিন্তু অগপৰ বৰপেটাৰ প্ৰাৰ্থীক লৈ চলিছে জল্পনা কল্পনা বৰপেটা লোকসভা সমষ্টিৰ অগপৰ প্ৰাৰ্থী প্ৰত্যাশী পাঁচগৰাকী হাইপ্ৰফাইল নেতাৰ নাম আছে চৰ্চাত আছে প্ৰাক্তন সাংসদ কুমাৰ দীপক দাস বৰপেটাৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাস তালিকাত আছে ভূপেন ড্ৰাই ৰঞ্জিত ডেকা আৰু তাৰপ্ৰসাদ দাসৰ নাম কিন্তু ইয়াৰ মাজতে চৰ্চা চলিছে জ্যেষ্ঠ নেতা ফণীভূষণ চৌধুৰীৰো মই ইচ্ছা কৰিলে কংগ্ৰেছ শূন্য কৰি দিব পাৰোঁ তিনিটা দিনৰ ভিতৰতে মন্তব্য কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ৰকিবুল হুছেইন কটাক্ষ কৰি পিছফালৰ পৰা চুৰি মৰাত উস্তাদ বুলি কৰিলে মন্তব্য গৌৰৱ গগৈ নিজকে অভিমন্যু হিচাপে কোৱা সন্দৰ্ভত এইদৰে প্ৰতিক্ৰিয়া মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ একেৰাহে পাঁচবাৰৰ বাবে কংগ্ৰেছৰ বিধায়িনী দলৰ বৈঠকত অনুপস্থিত দেৱব্ৰত শইকীয়া দলৰ সতীৰ্থৰ প্ৰতি অসন্তুষ্টিৰ মাজতে দেৱব্ৰত শইকীয়া বিৰোধী দলপতি বিজেপি গমনৰো ওলাই আছে খবৰ CLPত উপস্থিত নাথাকিল শেহতীয়াকৈ জ্যেষ্ঠ নেতা ৰকিবুল হুছেইনো মঙলবৰ নকল সোণ চক্ৰৰ বিৰুদ্ধে এইবাৰ বহিৰাজ্যত ৰুজু হৈ আছে কোচৰ অন্ধ্ৰপ্ৰদেশৰ কুৰ্নুল জিলাৰ আদনি তিনি টাউন থানাৰ লগতে বশিষ্ঠ আৰু মঙলবৰ থানাত ৰুজু হৈছে তিনিটাকৈ গোচৰ এই পৰ্যন্ত আৰক্ষীয়ে জালত পেলাবলৈ পৰা নাই মুছা খানৰ পৰা 6 লাখ টকা লুটি নিয়া ৰাজু আলুই আৰু সুমিত নামৰ দুটাকৈ ধুৰন্ধৰা কোন কিনিবলৈ অন্ধ্ৰপ্ৰদেশৰ পৰা গুৱাহাটীলৈ অহা মুছা খানক মহানগৰীৰ ISPTত টুটিছিল লখিমপুৰৰ মঙলমৰাৰ প্ৰবঞ্চক নিতাই মহানগৰীত সংঘটিত হোৱা দুটাকৈ হিট এণ্ড ৰাণৰ ঘটনাত এই পৰ্যন্ত সন্ধান ওলোৱা নাই কিন্তু চালকৰ অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ হেৰুওৱা কমল বৰুৱাৰ মৃত্যুৰ 48 ঘণ্টা পাৰ হৈ যোৱাৰ পিছতো সক্ষম হোৱা নাই চালকক বিচাৰি উলিয়াবলৈ ভৰলু আৰক্ষী জালুকবাৰীৰ পৰা লখৰা অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথৰ যি স্থানত দুৰ্ঘটনা সংঘটিত হৈছিল সেই স্থানত CCTV নাই বুলি অজুহাত ভৰলু আৰক্ষীৰ কটন বিশ্ববিদ্যালয়ৰ এক অনুষ্ঠানত প্ৰস্তুতিস্থলাৰ উপতি যোৱাৰ বাটতে দুৰ্ঘটনাত পতিত হৈ মৃত্যুক আঁকোৱালিছিল কমল বৰুৱাই একেদৰে GS ৰোডত শ্ৰীনগৰৰ পইণ্টতো এজন যুৱকক মহতিয়াই নিয়া কংকন বৰুৱাক আজি পৰ্যন্ত গ্ৰেপ্তাৰ কৰিব পৰা নাই পল্টনমুচ আৰক্ষী CCTV ফুটেজ চাই কংকনৰ সম্পূৰ্ণ পৰিচয় লাভ কৰাৰ পিছতো অভিযুক্ত কৰাটো কৰিবলৈ সক্ষম হোৱা নাই উৎকৰ ৰূপত খোদ বিজেপি কৰ্মী নামিল নেকি মুখ্যমন্ত্ৰী অংগুষ্ঠ দেখুৱাই হুটকোৰ ৰূপী মৰিয়নীৰ বিজেপি নেতাৰ তাণ্ডৱ চলিছে হুটকোৰ ৰূপী বিজেপি নেতা দিলীপ দেৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰা গুৰুতৰ অভিযোগ দুৰ্ণ দুৰ্বৃত্তৰ লণ্ডভণ্ড কৰিলে বলবলা নতুন বস্তি প্ৰাথমিক বিদ্যালয় তলাভাঙি বিদ্যালয়ত প্ৰৱেশ কৰিলে দুৰ্বৃত্তই আচবাব ভঙাৰ লগতে স্কুলৰ বহি গুৰুত্বপূৰ্ণ নথি পত্ৰবোৰ পুখুৰীত পেলাই দিলে দুৰ্বৃত্তই মধ্যাহ্ন ভোজনৰ চাউল উচুৰ কৰি দিছে দুৰ্বৃত্তই বৰপেটা চৰৰ জঘন্য বলাৎকাৰৰ ঘটনা 9 বছৰীয়া কণমানি কিশোৰীক ধৰ্ষণ কৰি পেলাই থৈ গ'ল পথাৰত চিকিৎসালয়ৰ জীৱন মৰণৰ যুঁজ এতিয়া ভুক্তভোগী নাবালিকাৰ বৰপেটা জিলাৰ আলুপতি থানাৰ অন্তৰ্গত চৰত সংঘটিত হৈছে জঘন্য কাণ্ড হুছেইন আলীৰ বিৰুদ্ধে ধৰ্ষণৰ গুৰুতৰ অভিযোগ মেৰাপানীৰ ডাম্পাৰ দৌৰত মচা অব্যাহত মেৰাপানীৰ টান প্ৰাথমিক বিদ্যালয়ৰ পৰা নি সন্তানক ঘৰলৈ নিবলৈ বুলি খোজকাঢ়ি ওলাই অহা প্ৰিয়াংকা বৰা নামৰ মহিলাগৰাকী তীব্ৰ বেগী ছুপাৰ AC বাহনৰ খুন্দা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে মহিলাগৰাকী লংকাত পকিলে বিপৰীতি চোৰাং গৰু হৈছে সৰ্বৰা স্থানীয় ৰাইজে জব্দ কৰিছে এখন চোৰাং গৰু ভৰ্তি বাহন ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে চোৰাং গৰু সৰ্বৰাকাৰী ঘটনাস্থলীৰ উপস্থিত হৈ লংকা আৰক্ষী আৰম্ভ কৰিছে তদন্ত মণিপুৰত এইনৌপাল থানাৰ পৰা প্ৰায় 15 কিলোমিটাৰ উত্তৰ পূবত অৱস্থিত খুৰে খুলেন গাঁওখনত 9 একৰ পপি বাগিচা ধ্বংস কৰিছে নিৰাপত্তা বাহিনীয়ে টেংনৌপাল জিলা আৰক্ষীৰ নেতৃত্বত এই অভিযান চলিছিল অসম ৰাইফলছৰ সহযোগিতা কৰিছে টেংনৌপালৰ বন বিভাগৰ যুটীয়া অভিযান আছিল শুৱালকুছিৰ মাছটোলৰ চাৰিটাকৈ জোৱাৰী কৰিছে গ্ৰেপ্তাৰ মাছটোল খেল পথাৰৰ জোৱা খেলি থকা অৱস্থাতে গ্ৰেপ্তাৰ কৰিছে জোৱাৰীকেইটাৰ ভিতৰত জিতুমণি শৰ্মা গৌৰাংগ বৈশ্য ধীমান বৈশ্য ৰাতুল বৈশ্য শুৱালকুছিৰ মাছটোলা জোৱাৰীৰ বিৰুদ্ধে অভিযান শুৱালকুছি আৰক্ষীৰ অভিযানত গ্ৰেপ্তাৰ চাৰিটাকৈ কুখ্যাত জোৱাৰীক মাছটোলৰ ফিল্ডত জোৱা খেলি থকা অৱস্থাতে হাতে লুটে কৰায়ত্ত কৰিলে আৰক্ষীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতো কুঠুৰৰ বিৰুদ্ধে কঠোৰ হৈছে পিছতেই অসম আৰক্ষীয়ে পৰ্যন্ত প্ৰায় 300ৰো অধিক কুঠুৰাক আৰক্ষীয়ে কৰাত কৰিবলৈ সক্ষম হৈছে গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে এইবাৰ আজাৰ আৰক্ষীৰ জালত পৰিছে মহানগৰীৰ মাজিৰ গাঁৱৰ কুঠুৰ হেমন্ত কুমাৰ দাস সময়খিনিতে বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল পাছ পঢ়িব পাৰে বা ৰোজা ৰাখিব পাৰে তাৰ বাবে এই বিশেষ বাহনখন ব্যৱহৃত হ'ব
আৰু সেই অনুসৰিয়ে বাহনখন 35 লাখ টকীয়া এখন বাহন বাহনখনক লৈ আসলতে বহুতৰে মাজত উৎসুকতাৰো সৃষ্টি হৈছে যে বাহনখনৰ ভিতৰত আছে কি কা সাবলৈ বহুতে ইচ্ছা প্ৰকাশ কৰিছে আৰু বাহনখন বিশেষকৈ বিভিন্ন অঞ্চলত বাহনখন সাবলৈও বহুজনে হেতাও পৰা লগাইছে যি নহওক আসলতে এতিয়া নিৰ্বাচনী যি প্ৰচাৰৰ যিবোৰ ব্যৱস্থা কিয়া কিছু কিছু নতুনত্ব আহিছে আজিকালি নিৰ্বাচনী প্ৰচাৰৰ সময়তে ভিআইপি ভিভিআইপি সকলে ডাঙৰ ডাঙৰ বাহন কেৰাভেন ব্যৱহাৰ কৰা দেখা গৈছে আৰু ইয়াতে শেহতীয়াকৈ বদৰ দিন আজমলেও এখন তেনেকুৱা বাহন নিজৰ বাবে সাজু কৰি তুলিছে নমস্কাৰ মই বৰ্তমান উপস্থিত আছো যোৰহাটৰ অল্ড চাৰ্কিট হাউচ ৰোডত আৰু সদাব্যস্ত এই পথটোৰ দুয়োকাষে কেইবাখনো ফুডষ্টল দেখিবলৈ পোৱা যায় সমীপতে আছে কেইবাখনো চৰকাৰী তথা বেচৰকাৰী শিক্ষানুষ্ঠান লগতে আছে পশু চিকিৎসালয়খনো আৰু এই সদাব্যস্ত পথটোৰ দুয়োকাষে থকা কেইবাখনো ফুডষ্টলৰ এখনত আমি আজি আহি উপস্থিত হৈছোহি তাৰ নাম হৈছে সোৱাদ আৰু সোৱাদ কিয় বিশেষ সেই বিষয়ে আমি আজি এই প্ৰতিবেদনৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম চাকৰি এৰি ব্যৱসায়মুখী হোৱা এগৰাকী মহিলা যোৰহাটৰ এই মহিলাগৰাকীয়ে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে যোৰহাটৰ অল্ড চাৰ্কিট হাউচ ৰোডত থকা এখন পদপথৰ দোকান নাম সোৱাদ এই পদপথৰ দোকানখনে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে যোৰহাটবাসীৰ এৰ নাম পূৰৱী বৰা ঘৰ যোৰহাটত উচ্চ শিক্ষিতা এইগৰাকী মহিলাই বেংকৰ চাকৰি এৰি আৰম্ভ কৰিছে এক ফাষ্টফুডৰ ব্যৱসায় উল্লেখযোগ্য যে নিজাববীয়াকৈ কিবা এটা কৰাৰ হেঁপাহ মনত পুহি ৰখা পূৰৱীয়ে প্ৰায়ে আকৰ্ষিত হৈছিল স্বনিৰ্ভৰশীল হোৱাৰ দিশটোৰ প্ৰতি নিজৰ লগতে আনকো সংস্থাপিত কৰাৰ দুৰ্বাৰ হেঁপাহ লৈ এয়া পূৰৱী পৰা বৰ্তমান সময়ত বহু মহিলা ওলাই আহিছে স্বনিৰ্ভৰশীল হোৱাৰ দিশে উচ্চ শিক্ষাৰে শিক্ষিত হৈও চাকৰি বিচাৰি হাবাথুৰি খাইছে বহুজনে বহুজন ভুগিছে হতাশাত তাৰ মাজতেই পূৰৱী পৰাৰ দৰে বহু মহিলাই দেখুৱাইছে কৰ্ম সংস্কৃতিৰ নিদৰ্শন সোৱাদ নামেৰে আৰম্ভ কৰা এই দোকানখনত উপলব্ধ হৈছে চাহ পুৰি পোলাও আদিৰ দৰে বহু মুখৰোচক সামগ্ৰী সমীপতে থকা কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী অফিচ কাছাৰী আদি লোকসকলৰ বাবে কম মূল্যতে আহাৰ যোগান ধৰাৰ প্ৰয়াস কৰিছে পূৰৱী পৰাই নিজৰ লগতে কৰ্মসংস্থাপন দিছে আন দুগৰাকী মহিলাকো জানি সুখী হ'ব যে কেওগৰাকী উচ্চ শিক্ষাৰে শিক্ষিত খাদ্য সামগ্ৰীৰ সুৰক্ষা তথা বজাৰ সংজ্ঞাৰ অনুধাৱন কৰি পৰৱৰ্তী সময়ত অধিক প্ৰসাৰ কৰাৰ মানসেৰে আৰম্ভ কৰা হৈছে সোৱাদৰ আচলতে সোৱাদটো মই অকলে আৰম্ভ কৰা নাই মোৰ লগত মোৰ ভণ্টি আছে আৰু মোৰ বৌ আছে আৰু ভণ্টিও পঢ়া শুনা তাইও গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে তাৰপিছত তাইও ধৰক চাকৰিৰ কাৰণেও চেষ্টা কৰি আছে কিন্তু আমি ভাবিলোঁ যে চাকৰিৰ কাৰণে চেষ্টাটো চাকৰিৰ কাৰণে কৰি থাকক কোনো কথা নাই কিন্তু নিজাকেও আমি কিবা এটা কৰিব যিহেতু বিচাৰিছিলোঁ হয় মহিলা সবলীকৰণৰ কথা তুমি যিহেতু কৈছা আজিকালি চোৱা কামৰতো কোনো কথা নাই পুৰুষেও কৰিব পাৰে মহিলাই কৰিব পাৰে এনেকুৱা বহুত কাম মহিলাই কৰি আছে যিহেতু পুৰুষে কৰিবই পৰা নাই গতিকে আমি ওলাই আহিছোঁ আৰু মই ভাবোঁ যে আন মহিলাসকলে ওলাই আহক মহিলাসকলে ঘৰতে নাথাকি তেওঁলোকে সৰুকৈ আৰম্ভ কৰক লাগিলে কিন্তু নিজাকৈ কিবা এটা কৰক সবলীকৰণ হওক সেইটো মই বিচাৰোঁ আৰু মই মানে আমাৰ ৰাইজক এটাই ক'ম যিহেতু আমি সোৱাদ আৰম্ভ কৰিছোঁ আৰু সোৱাদলৈ আহক আমাৰ চাহৰ ৰুটি পুৰি বা আমাৰ যি মুৰ্গী মাংসৰ সৈতে বাচমতি পোলাও দিয়া আৰম্ভ হৈছে আমাৰ সেইখিনি আহি টেষ্ট কৰক কেনেকুৱা পায় আমাক জনাওক মই সেইটোৱে বিচাৰোঁ দিঙৰে বালি বগে নোধোকে ধকি বগে নোধোকে ধকি কাছই কণি পাৰে লেকি ই দেহাৰম ৰমাইছে বুকু নোচম চমাইছে বুকু নোচম চমাইছে তোকে পাত তামোলপুৰত হাতীৰ দাঁতসহ এটা সৰবৰাহকাৰীক আটক কৰা হৈছে হাতীৰ দাঁতৰ সৈতে আটক কৰিছে সোণেশ্বৰ সূত্ৰধৰ নামৰ সৰবৰাহকাৰীটোক অভিযানত জব্দ হোৱা প্ৰায় 2 কেজি ওজনৰ হাতীৰ দাঁতটো সোণেশ্বৰ সূত্ৰধৰী বিক্ৰীৰ বাবে অনাসন্ধি কৰা হৈছে কুমাৰীঘাটা বনাঞ্চলী বিষয়া বীৰেণ চন্দ্ৰ বৰুৱাৰ নেতৃত্বত 24 নম্বৰ SSBৰ সৈতে চলোৱা যৌথ অভিযানতে কালানৈৰ পাৰৰ পৰা আটক কৰিছে সৰবৰাহকাৰীটোক
সুসাগর চন্দ্রপুরত ভয়ঙ্কর অগ্নিকাণ্ড। ড্যানিয়েল মুর্মু নামৰ মহিলাগৰাকীৰ বাসগৃহত লাগিল জুই। জুইত যা হল চাইকেল, ঠেলা, ধান চাউল, লগতে বহুখিনি গুৰুত্বপূৰ্ণ নথি পত্ৰ, কথপি প্ৰাণ ৰক্ষা পৰিছে বৃদ্ধাগৰাকীৰ। তামোলপুৰৰ কুমাৰীকাটাত ভয়াবহ অগ্নিকাণ্ড। জুইত যা হল কুমাৰীকাটা বজাৰৰ এখন ইলেক্ট্ৰনিক ব্যৱসায়িক প্ৰতিষ্ঠানৰ বহু বৈদ্যুতিক সামগ্ৰীৰ শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে। অগ্নিকাণ্ডত যা হল প্ৰায় 15 লাখ টকাৰ সা সামগ্ৰী, আগৰৱাল ইলেক্ট্ৰিক এণ্ড ইলেক্ট্ৰনিকছ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ জুইৰ সূত্ৰপাত। ৰাইজে অগ্নিনিৰ্বাপক বাহিনীৰ সহযোগত জুই নিৰ্বাপন কৰিবলৈ সক্ষম। ৰঙিয়াৰ ঢেপাৰগাঁৱত বিধ্বংসী অগ্নিকাণ্ড চলি ভস্মীভূত হল এখন ব্যক্তিগত বিদ্যালয় আৰু বহুখিনি ব্যৱসায়িক প্ৰতিষ্ঠান। জুই যা হল জ্ঞান দৰ্শন নামৰ জাতীয় বিদ্যালয়খনৰ ছটাকৈ কোঠালী আৰু অগ্নিকাণ্ডত কেইবালাখাধিক টকাৰ সম্পত্তি ভস্মীভূত। বিধ্বংসী অগ্নিকাণ্ডৰ ফলত আতংকিত হৈ পৰিছে স্থানীয় লোকসকল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত, নিৰ্বাপন কৰি জুই ভস্মীভূত হোৱা বিদ্যালয়খনত আছিল বছৰেকীয়া পৰীক্ষা, যাৰ ফলতে এতিয়া চিন্তিত হৈ পৰিছে শিক্ষক শিক্ষাৰ্থীৰ লগতে অভিভাৱকসকল। ধেমাজি জিলাপথাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা চিচিবৰ্গা সমষ্টিত 11,834 জন লোকক ভূমিপট্টা বিতৰণ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে মুখ্যমন্ত্ৰীয়ে উন্মোচন কৰিলে বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি। মাদুৰী পথাৰৰ লাচিত সমন্বয় ক্ষেত্ৰত উন্মোচন কৰিলে প্ৰতিমূৰ্তি। 85 কোটি টকা আঁচনিৰে শিলান্যাস কৰিছে বাৰচলি। লগতে জনসভাতো অংশ মুখ্যমন্ত্ৰীগৰাকীৰ আৱেশতে ঢকুৱাখানালৈ ৰাওনা মুখ্যমন্ত্ৰীগৰাকী। বটদ্ৰৱা থানত অব্যাহত আছে ধান পৰিচালনা সমিতিৰ আভ্যন্তৰীণ কণ্ড। বিত্তীয় কেলেংকাৰীকে ধৰি ঐতিহ্যমণ্ডিত থানখনৰ সোণৰূপকে ধৰি মগু মা বুট মাহক লৈ বিগত এমাহ ধৰি অব্যাহত আছে বিতৰ্ক। তাৰ মাজতে পোহৰ লৈ আহিছে বটদ্ৰৱা থানৰ বৰ্তমান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ শইকীয়াৰ লুণ্ঠন দাস। বটদ্ৰৱা থান পৰিচালনা সমিতিৰ সম্পাদক অৰূপ শইকীয়াৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সন্দৰ্ভত তদন্ত কমিটিয়ে দাখিল কৰিলে প্ৰথমখন প্ৰতিবেদন। ৰাজ্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, জিলা আয়ুক্তৰ লগতে বিধায়কক স্মাৰকপত্ৰ প্ৰদানৰো সিদ্ধান্ত লৈছে বটদ্ৰৱাৰ ৰাইজে। শ্ৰী শ্ৰী বটদ্ৰৱা থান পৰিচালনা সমিতিৰ বিৰুদ্ধে বিশৃংখলতা আৰু বিত্তীয় খেলিমেলিক লৈ 10 ফেব্ৰুৱাৰীত অনুষ্ঠিত হৈছিল নাগৰিক সভা। এই নাগৰিক সভাই গঠন কৰি দিছিল 11 জনীয়া তদন্ত কমিটি, 21 জনীয়া সমিতি। 27 ফেব্ৰুৱাৰীৰ পৰা পৰিচালনা সমিতিৰ কাৰ্যালয়ত আৰম্ভ কৰিব তদন্ত। অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ, মাননি বৃদ্ধি দাবীতে প্ৰতিবাদী কাৰ্যসূচী সচলত আৰম্ভ। প্ৰতিবাদী কাৰ্যসূচী দিছপুৰলৈ যোৱাৰ পৰিকল্পনা। জনজাতিকৰণৰ দাবীত সচলৰ ৰাজপথত অৱৰোধ কৰি আটাচোৰ উত্তাল প্ৰতিবাদ সাব্যস্ত। 2024 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে টাই আহোম জনগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰা আৰু উজনি অসমত স্বায়ত্ব শাসন প্ৰৱৰ্তনৰ ব্যৱস্থা কৰাৰ দাবীৰে সোমবাৰে বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিলে আটাচোৰে। জনজাতিকৰণ, স্বায়ত্ব শাসন আৰু আহোমলেণ্ডৰ দাবীত অহা 5 মাৰ্চত উজনি অসমৰ 4 ঠাইত পথ অৱৰোধ কৰিব টাই পায়। মৰাণত সংবাদমেলৰ যোগেদি ঘোষণা কৰিলে টাই আহোম যুৱ ছাত্ৰ যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰে। চাহবাগানৰ মাটি বেদখলমুক্ত কৰাৰ দাবীত বোকাজানত আটচাৰ ধৰ্ণা কাৰ্যসূচী। অসম নাগালেণ্ড সীমান্ত লাহৰী জান আৰু নিৰ্মল কুমাৰ চাহ বাগানৰ মাটি বেদখলমুক্ত কৰাৰ দাবীত বোকাজান মহকুমা নিবাসী কাৰ্যালয়ৰ সন্মুখত সংগঠনটোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ। নিৰ্মাণ শ্ৰমিকসকলৰ বকেয়া ধন আদায়ৰ দাবীত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। হয়তো অসম নিৰ্মাণ শ্ৰমিক সন্থাই সচলত হ'ব পাৰে হাতে প্লেকাৰ্ড লৈ সাব্যস্ত কৰিলে প্ৰতিবাদ। নিখুঁত কাৰ্বি আংলঙৰ আঞ্চলিক দল এছডিচি, কাৰ্বি ছাত্ৰসন্থা আৰু মহিলা সংগঠন কে এন চি এৰ বিভিন্ন দাবীত ধৰ্ণা কাৰ্যসূচী। ৰাজ্যৰ তিনি পাৰ্বত্য জিলা সাঙুনি সংবিধানৰ 244 অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত ৰাজ্য গঠন কৰাকে ধৰি কেইবাটাও দাবী উত্থাপন কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ। অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদত উত্তাল সচল, মাননি বৃদ্ধিৰ দাবীকে ধৰি চৰকাৰী বঞ্চনাৰ প্ৰতিবাদত হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী সহায়িকা সচলত সাব্যস্ত কৰে প্ৰতিবাদ। কালেচানৰ গাজাত 4 মাহৰ ভিতৰতে কমেও 100 জনতকৈ অধিক সাংবাদিকক নৃশংস হত্যাৰ বিৰুদ্ধে বঙাইগাঁও জাৰ্ণেলিষ্ট ইউনিয়ন অফ আছামৰ প্ৰতিবাদী কাৰ্যসূচী। পালেচানী সাংবাদিকৰ ওপৰত হোৱা আক্ৰমণকাণ্ডৰ ধিক্কাৰ জনাই সংগঠনটো বঙাইগাঁও জিলা সমিতিয়ে সাব্যস্ত কৰে প্ৰতিবাদ। ৰঙিয়াতো ভূমিহীনসকলক প্ৰদান কৰা হৈছে ভূমিৰ পট্টা। ৰঙিয়াত এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে ৰঙিয়াৰ অভিভাৱক মন্ত্ৰী তথা অসম চৰকাৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। মিছন বসুন্ধৰা 2.0ৰ অধীনত ৰঙিয়া বিধানসভা সমষ্টিৰ অধীনৰ 873গৰাকী খিলঞ্জীয়া লোক ভূমিৰ পট্টা প্ৰদান। লোকসভা নিৰ্বাচনৰ প্ৰাক্তনৰ তৎপৰ বি পি এফ গোচাইগাঁও জিলা বি পি এফৰ কাৰ্যালয়ত অনুষ্ঠিত হয় বি পি এফৰ দলীয় কৰ্মকৰ্তাৰ কৰ্মশালা। মাৰ্চৰ প্ৰথম সপ্তাহত দুটা সমষ্টিৰ বাবে বি পি এফৰ দলীয় প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ব বুলি মন্তব্য কৰিছে ধ্ৰুৱ কুমাৰ ব্ৰহ্মনাৰ্চাৰীয়ে। কাজিৰঙা নিৰ্মাণ হ'বলগীয়া গ্ৰেণ্ড হায়াৰ পঞ্চতাৰকা হোটেলখনৰ বাবে চৰকাৰী দিৱস কাজিৰঙা ৰঙাজানৰ 1 বিঘা কৃষি ভূমিৰ বিৰুদ্ধে সৰব হৈ পৰিছে স্থানীয় কৃষক। বোকাখাট ৰাজ্যচক্ৰ বিষয়ৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ দিছে স্মাৰকপত্ৰ। শুৱালকুছিৰ শ্ৰী শ্ৰী শংকৰদেৱ ধামৰ মহাপুৰুষীয়া ধৰ্মালোচনী সভাৰ শতবৰ্ষ মহোৎসৱ আৰু এই মহোৎসৱৰ লগত সংগতি ৰাখি উলিওৱা হয় জাগৰণ যাত্ৰা। শুৱালকুছি শংকৰদেৱ ধামৰ সন্মুখৰ পৰা আৰম্ভ হোৱা এই ধৰ্মীয় জাগৰণ যাত্ৰাৰ কেইবাখনো সত্ৰৰ আইমাতৃ আৰু ভকত বৈষ্ণৱে অংশগ্ৰহণ কৰে। গোৱালপাৰা শ্ৰী শ্ৰী সূৰ্য পাহাৰত মহাপীঠ স্থানত 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিষ্ণু যজ্ঞ মেলা মহোৎসৱ। বিশ্বশান্তি কামনাৰে 23 ফেব্ৰুৱাৰীৰ পৰা 3 মাৰ্চলৈকে 10 দিনীয়া কাৰ্যসূচীৰে এই যজ্ঞ। বিশ্বযজ্ঞৰ উপৰিও শ্ৰী শ্ৰী সূৰ্যনাৰায়ণ দেৱৰ পূজা, শ্ৰী শ্ৰী দ্বাদশ পূজাৰ পূজা, মহাবীৰ হনুমান পূজা, শিৱ পূজা, গীতাপাঠ আদি ধৰ্মীয় কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু আধ্যাত্মিকতা দূৰ হৈছে ঐতিহাসিক তীৰ্থস্থান শ্ৰী শ্ৰী সূৰ্য পাহাৰ হাজাৰ হাজাৰ ভক্তৰ সমাগম। বৰপেটা সৰুপেটাত নাগাৰা নামৰ দলক অপমান কৰা গোটৰ অভিযোগ। নাগাৰা নাম পৰিৱেশন কৰা মুহূৰ্তত অপমান আৰু প্ৰবঞ্চনা কৰা গোটৰ অভিযোগ। ৰঙিয়া প্ৰভাতী ছোৱালী নাগাৰা নাম দলে উত্থাপন কৰিছে চিলাৰায় দিৱসৰ অনুষ্ঠানত নাম পৰিৱেশন কৰিবলৈ গৈ ন প্ৰভাতী ছোৱালী নাগাৰা নামৰ এই দলটোৱে অভিযোগ কৰিছে।
জাগীৰোডত প্ৰতিষ্ঠা হ'ল ইকৰা এক্সেলেন্স একাডেমী। কেইগৰাকীমান দূৰদৰ্শী যুৱকৰ প্ৰচেষ্টাত মাত্ৰ তিনিটা মাহৰ ভিতৰতে জাগীৰোডৰ ভিতৰুৱা অঞ্চল কুঁয়াদলত গঢ় লৈ উঠিছে। বিদ্যালয়খন এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত পতাকা উত্তোলন কৰি বিদ্যালয় পৰিচালনা সমিতিৰ মুখ্য উপদেষ্টা জিয়াবুৰ ৰহমানে উদ্বোধন কৰিছে বিদ্যালয়খন। ভাৰতান সীমান্তৰ বাক্সাৰ ডাওধৰাত 1,20,00,000 টকাৰ ব্যয়েৰে নিৰ্মাণ কৰিছে ডাওধৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰখন। 10খন বিচনাযুক্ত ডাওধৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰটো দেওবাৰে প্ৰধানমন্ত্ৰী বাৰ্তালি মুকলি কৰিছিল। এটা জুপুৰীত 5টাকৈ কণমানিৰ জীৱন সংগ্ৰাম চলিছে। পিতৃ মাতৃহীন বাবুল চাওতাল অঞ্জলি চাওতালহঁতৰ 5জনীয়া পৰিয়ালটোৱে লাভ কৰা নাই কোনো চৰকাৰী সাহায্য। হাতযোৰ কৰি চৰকাৰৰ পৰা সাহায্য বিচাৰিছে সহায় কণমানিকেইটাই। গোৱালপাৰা জিলাৰ পাইকাৰী আৰু খুচুৰা ঔষধ ব্যৱসায় সন্থাৰ সাধাৰণ সভা অনুষ্ঠিত হৈছে। ৰুদ্ৰাক্ষ ভৱনত অনুষ্ঠিত সভাখনৰ আৰম্ভণিতে আমন্ত্ৰিত বিশিষ্ট অতিথিসকলে সম্বৰ্ধনা তেওঁলোকক জ্ঞাপন কৰা হয়। লগতে আমন্ত্ৰিত বিশিষ্ট ব্যক্তিসকলেও সভাৰ উদ্দেশ্যে দুআষাৰ আগবঢ়ায়। পূজা মৰাঝাৰৰ দীঘলচাৰ গাঁৱত অঘটন মৌমাখিৰ আক্ৰমণত গুৰুতৰভাৱে 3জনকৈ লোক হৈছে আহত। আহত আব্দুল জাব্বাৰ, আব্দুল মজিদ আৰু তাহিৰ আহমেদ তিনিওকে অতি সংকটজনক অৱস্থাত পূজাৰ হাম চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। মাজুলীত দিনক দিনে বৃদ্ধি পাইছে গড়ৰ আতংক। পৰ্যাপ্ত খাদ্য লাভ কৰি এফালৰ পৰা গড়ে তহিলং কৰি গৈছে মটৰ ঘেঁহুৰ লগতে মাহজাতীয় শস্যবোৰ। গড়ৰ আতংকত 3 বজাৰ কৃষকসকলে শস্য চমাবলগীয়া হৈছে। বিশেষকৈ কাৰ্গিল চাপৰিত এতিয়া কৃষকসকলে এনেকৈ উজাগৰি নিশা কটাবলগীয়া হৈছে। বিগত 6 মাহে কাজিৰঙাৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা 4টাকৈ গড়ে মাজুলী, কাৰ্টিং, মচুৱা, কেৰেলা লগতে দৰবাৰ, পাগলা, চুমৈমাৰি আদি চাপৰিত আশ্ৰয় লৈ আছে আৰু এই গড়কেইটাই জনাঞ্চলত প্ৰৱেশ কৰি আতংকৰ সৃষ্টি কৰাত ইতিমধ্যে মাজুলীৰ বন বিভাগে ৰেড এলাৰ্ট ঘোষণা কৰিছে। দৰং জিলাৰ দলগাঁৱত অমানৱীয় কাণ্ড। দলগাঁৱৰ বিভিন্ন প্ৰান্তত বগৰী খেতিসমূহত বিভিন্ন প্ৰজাতিৰ সহ চৰাই জালত লাগি গৰুৰ মৃত্যু ঘটিছে। ঘটনা পোহৰলৈ অহাৰ পিছতে প্ৰকৃতিপ্ৰেমীসকলে এই অমানৱীয় কাণ্ডৰ বিৰুদ্ধে শীঘ্ৰেই শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে। ফাগুনে নৰূপ সজোৱা কাজিৰঙাৰ মনোমোহা পৰিৱেশৰ মাজত বিপুল হৈছে দেশী বিদেশী পৰ্যটক। কাজিৰঙাৰ এনে মনোৰম পৰিৱেশ কেমেৰাত বন্দী কৰাৰ প্ৰয়াসেৰে উপস্থিত হৈছে দেশ বিদেশৰ পৰ্যটক। বিশেষকৈ ফটোগ্ৰাফাৰ কণ্ট্ৰল বাৰ্ণিঙৰ পিছত ওখ ওখ ঘাঁহ বন আঁতৰি মুকলি হৈ পৰা কাজিৰঙা সুন্দৰভাৱে দৃশ্যমান হৈ পৰিছে বিষয়বোৰ দৃশ্যবোৰ। চলিত পৰ্যটন বৰ্ষত কাজিৰঙাৰ পৰ্যটকক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সোণালী বাঘ আৰু এই সোণালী বাঘক লৈ ইতিমধ্যে চৰ্চা আৰম্ভ হৈছে। বিজ্ঞ মহলত কেইবাটাও পৰ্যটকৰ দলে জীপ চাফাৰীৰ সময়ছোৱাত দেখিছে সোণালী বাঘ। ৰঙীয়া অন্তপুৰীৰ 14 সংখ্যক জিন্তু গগৈ সোঁৱৰণীয়া আন্তঃ জিলা চাব জুনিয়ৰ ছোৱালী কোকো প্ৰতিযোগিতা। প্ৰতিযোগিতাখনত ৰঙীয়া ছোৱালী দলে চূড়ান্ত বিজয়ৰ সন্মান লাভ কৰে। 19খন জিলা কেইবাটাও দলে অংশগ্ৰহণ কৰে। মহানগৰীৰ নালাপাৰা গ্ৰীণ স্কুল ইণ্টাৰনেশ্যনেলত দেওবাৰে অনুষ্ঠিত হোৱা কৰ্পৰেট ক্ৰিকেট টুৰ্ণামেণ্ট ট্ৰাইডেন গ্ৰেণ্ড কমে অনুষ্ঠিত কৰা টুৰ্ণামেণ্টখনত মুঠ 12টা দলে অংশগ্ৰহণ কৰে। টুৰ্ণামেণ্টখনত সহযোগ কৰে SBI আৰু NRDS-এ। কৰ্পৰেট ক্ৰিকেট টুৰ্ণামেণ্টত খিতাপ দখল কৰিলে গানা জি মাছালা দলে আৰু ৰাণাৰ্ছ আপ হয় ইম্পেৰিয়েল এভেঞ্চাৰ্ছ প্ৰাইভেট লিমিটেড। 5 অভাৰকৈ থকা খেলখনত প্ৰতিটো দলক এগৰাকী যুৱতী, প্ৰতিটো দলত আছিল মুঠ 6গৰাকীকৈ খেলুৱৈ, এগৰাকী যুৱতী খেলুৱৈসহ। খানাবাৰী স্থিত অসম প্ৰশাসনিক কৰ্মচাৰী মহাবিদ্যালয়ত উত্তৰ পূব খাদ্য প্ৰক্ৰিয়াকৰণ সন্মিলন অনুষ্ঠিত হ'ল। বহিৰাষ্ট্ৰলৈ উত্তৰ পূৰ্বাঞ্চলৰ কৃষিজাত সামগ্ৰী ৰপ্তানি কৰা আৰু ইয়াৰ চাহিদা বৃদ্ধি কৰাৰ লক্ষ্যৰে 3দিনীয়া কাৰ্যসূচীৰে সন্মিলনৰ আয়োজন। গুজৰাটৰ জামনগৰত নিৰ্মাণ কৰা হৈছে বিশ্বৰ সৰ্ববৃহৎ বন্যপ্ৰাণী উদ্ধাৰ কেন্দ্ৰ, যাক নাম দিয়া হৈছে বন্তাৰা। বন্যপ্ৰাণী সেৱাৰ বাবে আৰম্ভ কৰা হৈছে নট ফৰ প্ৰফিট প্ৰজেক্ট। 2,500 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে বন্তাৰা। কেন্দ্ৰটোত আছে 6,006 চাৰ্জাৰী চেণ্টাৰ, ৰোগী কোঠা, লগতে MRI যন্ত্ৰ আৰু চিটি স্কেনৰ ব্যৱস্থা। বন্তাৰা উদ্ধাৰ কেন্দ্ৰত আছে ৰোবটিক চাৰ্জাৰী যন্ত্ৰ আৰু গৱেষণা কেন্দ্ৰ। পৰ্যায়ত উদ্ধাৰ কৰা হৈছে 25,000ৰো অধিক বন্যপ্ৰাণী। কৃষক বিদ্ৰোহৰ আজি ট্ৰেক্টৰেৰে সমদলেৰে প্ৰতিবাদী কাৰ্যসূচী। হাবলষ্টৰ দেশজুৰি কৃষকে ট্ৰেক্টৰেৰে সমদল উলিয়াই হাবলষ্টৰ কৰিলে প্ৰতিবাদ। ট্ৰেক্টৰ ৰেলীৰ বাবে উত্তৰ প্ৰদেশৰ যমুনা এক্সপ্ৰেছ হাইৱেত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতি। যমুনা এক্সপ্ৰেছ হাইৱেত সহ ট্ৰেক্টৰেৰে কৃষকে কৰা যাত্ৰাৰ বাবে আন আন বাহনৰ চলাচল অচল প্ৰায় হৈ পৰে। দিল্লী উত্তৰ প্ৰদেশ সীমান্তত দেখা গ'ল সমৰ সতিৰ পৰিৱেশ। এখনো যাতে ট্ৰেক্টৰ দিল্লীৰ ৰাষ্ট্ৰীয় ঘাইপথত উঠিব নোৱাৰে তাৰ বাবে নিৰাপত্তা বেচনী অধিক কটকটীয়া কৰি তুলিলে দিল্লী সীমান্তত নিয়োজিত নিৰাপত্তাৰক্ষীয়ে। আজি ইডিৰ চমনক ৰাজ্য অৰবিন্দ কেজৰিৱালৰ সপ্তমবাৰৰ বাবে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ চমনক ৰাজ্য কেজৰিৱালৰ আজি ইডিৰ কাৰ্যালয়ত উপস্থিত থকাৰ বাবে চমন জাৰি কৰিছিল দিল্লী মুখ্যমন্ত্ৰীগৰাকী। ইডিৰ চমন সন্দৰ্ভত দিল্লীৰ ৰাজ এভিনিউ আদালতত গোচৰ চলি থকা পৰ্যন্ত ইডিৰ কাৰ্যালয়ত উপস্থিত নাথাকে বুলি স্পষ্ট কৰিছে কেজৰিৱালে। কেন্দ্ৰীয় বিধি বলৱৎকাৰী সংস্থাটোৱে কেজৰিৱালৰ বিৰুদ্ধে আদালতৰ কাষ চাপিছিল। আদালতৰ 16 মাৰ্চত আছে পৰৱৰ্তী শুনানিৰ দিন। বিহাৰৰ কাৰ্মুৰ জিলাত ধ্বংসপথ দুৰ্ঘটনা। 3খন বাহনৰ সংঘৰ্ষত 9জন লোকৰ মৃত্যু। দিল্লী কলকাতা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত দ্ৰুতবেগী স্কৰ্পিঅ' বাইক ট্ৰাকৰ মাজত ভয়ংকৰ সংঘৰ্ষ। দেৱকালী গাঁৱৰ সমীপত GT ৰোডত প্ৰথমে একেটা দিশেৰে গৈ থকা বাইক আৰোহীক মুহতি আছিল স্কৰ্পিঅ'খনে। ইয়াৰ পিছতে নিয়ন্ত্ৰণ হেৰুৱাই বাইক আৰু স্কৰ্পিঅ' বাহনখনে বিপৰীত দিশেৰে আহি থকা এখন ট্ৰাকৰ সৈতে সংঘৰ্ষত লাগে। বলাংগীৰৰ চাইণ্টালা অস্ত্ৰ শস্ত্ৰ কাৰখানাত লাগিল বিস্ফোৰণ আৰু তাৰ পিছতে ভয়ানক অগ্নিকাণ্ড। বৰ্তমানলৈকে জানিব পৰা হোৱা নাই বিস্ফোৰণৰ কাৰণ কি আছিল। সাপ্তাহিক বন্ধৰ দিনত হোৱাৰ বাবে বিস্ফোৰণ সংঘটিত হোৱা অঞ্চলটোত কোনো কৰ্মচাৰী তাত উপস্থিত নাছিল। সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে বহুজন। চতুৰ্থখন টেষ্টত ইংলেণ্ডৰ বিৰুদ্ধে 5 উইকেটৰ জয় হৈছে টীম ইণ্ডিয়া। ভাৰতৰ সন্মুখত 192 ৰাণৰ
টার্গেট দিছিল ইংল্যান্ডে, আজিকালি হেরুয়া বিজয়ের এখন উপনীত হল টিম ইন্ডিয়া। আর ইয়ারে সহ এই জয়ের সহ 3-1 ব্যবধানত শৃঙ্খলা দখল করলে ভারতে। ইয়ার সহ বিদায় লো, নমস্কার।